আজি ৰাতি হাতী বাপু আহি গোটাই ঘৰ ভঁৰাল চৰাল সব ভাঙিলেই, ল'ৰা পোৱালী দুটা এৰি থৈ গৈছে, দেউতাকে মাক দেউতাক নাই, আৰু এতিয়া সিহঁতৰ সেই অনুদানৰ হেৰি লেটিন এটা পাইছিল সেইটো ভাঙিলে, এতিয়া ভঁৰালত ধান কেইটামান থৈছিলে এতিয়া শ্ৰাদ্ধ কৰিম বুলি সেইখিনি ভাঙি চিঙি ভাঙি চিঙি সব খালে, এতিয়া ল'ৰাকেইটা ডেইলি ডেইলি হাজিৰা কৰি ডেইলি খায়, এতিয়া একোৱেই নাই সিহঁতৰ, তাকে এতিয়া কি কৰে চৰকাৰে। আজি যোৱা ৰাতি প্ৰায় ছজন সাতজনমান আহি আমাৰ দুঘৰক গোটেই ভঁৰালে চৰালে ভাঙিলে, মোৰ পাকঘৰত যিমান লাগতিয়াল বস্তু আছিলে সকলোবিলাক খাই চিলিণ্ডাৰ টিলিণ্ডাৰ ভাঙি কৰি আপোনাৰ গোটেই পাকঘৰ শেষ কৰি থৈ গ'ল। গতিকে আমি বৰ গৰীবেই আৰু, উপায় নাই, কাম কৰোঁ খাওঁ এনেকৈ থাকি থাকি যেনে তেনে আছিলোঁ। যেতিয়া পাকঘৰ ভাঙিলে মোৰ, তেতিয়া মই একেবাৰে বাহিৰে বাহিৰে ল'ৰা ছোৱালীকেইটা লৈ গোটেইকেইটা গৈ পেলাই ওচৰৰ কাষৰ মানুহে ঘৰত গৈ পেলাই মাতি মাতি আমি আটাইকেইটা তাতে সোমাই সোমাই থাকি দুখমুখৰ সময়ত আমি ঘৰলৈ আহিছোঁ।